নমস্কাৰ বন্ধুসকল, যিসকলে নেকি আসাম টেট 2019 এপ্লাই কৰিছিল অর্থাৎ যিসকলে নেকি আসাম টেটত ইউ পি বা এল পি অর্থাৎ আপাৰ প্ৰাইমেৰী বা লোৱাৰ প্ৰাইমেৰী যিসকলে নেকি এপ্লাই কৰিছিল তেওঁলোকৰ বাবে সুখবৰ যে 10 নৱেম্বৰ তেওঁলোকৰ লিখিত পৰীক্ষা আৰম্ভ হ'ব আৰু তাৰ বাবে আজিৰ 22 অক্টোবৰৰ পৰা তেওঁলোকৰ নিজৰ নিজৰ এডমিট কাৰ্ড ডাউনলোড কৰিবৰ বাবে সুবিধা দিছে অৰ্থাৎ লিংকবিলাক এক্টিভেট হৈ গৈছে। তেওঁলোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আজিৰ পৰা অৰ্থাৎ আজি 22 অক্টোবৰ 2019 পৰা তেওঁলোকে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। তো কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে মই ভিডিঅ'টো ডাইৰেক্টলি দেখি দিছোঁ কেনেকৈ ডাউনলোড কৰিব সকলোবিলাক ভিডিঅ'টোত কম। তো আহক ভিডিঅ'টো। তো যেনেকৈ আপোনালোকে আসাম টেটত এপ্লাই কৰোঁতে যেনেকৈ দুটা লিংকৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিছিল অৰ্থাৎ দুটা লিংক তেওঁলোকে দিছিল, ফাৰ্ষ্ট লিংক ছেকেণ্ড লিংক হিচাপত আপোনালোকে এপ্লাই কৰিছিল যিকোনো লিংকৰ পৰা। তো ঠিক তেনেদৰে আসাম টেটৰ এডমিট কাৰ্ডসমূহ তেনেদৰে ডাউনলোড কৰিবলৈ দুটা লিংক তেওঁলোকে প্ৰভাইড কৰিছে। যিকোনো লিংক এটাত গৈ আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰিব। এই যিকোনো এটা লিংকত আপোনালোকে ক্লিক কৰিলে ডাইৰেক্টলি আপোনালোকে ইণ্টাৰফেচ দেখা পাব য'ত লিখা আছে টিচাৰ এলিজিবিলিটি টেষ্ট ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী টেট 2019 বুলি লিখা আছে। তো ইয়াত লগ ইন ফৰ ৰেজিষ্ট্ৰেশ্যন কেণ্ডিডেট বুলি আছে। তো ফাৰ্ষ্ট অফ অল এপ্লিকেশ্যন নাম্বাৰ বা ইউজাৰ নেম আপোনালোকে টাইপ কৰিব ইয়াত, আৰু পাছৱৰ্ডটো যি ৰাখিছিল সেইটো আপোনালোকে টাইপ কৰিব। যদি কোনোবাই পাছৱৰ্ড ইউজাৰ নেম বা পাছৱৰ্ড যদি ৰিকভাৰ কৰিব বিচাৰিছে অৰ্থাৎ পাহৰিছে ফৰৱাৰ্ড কৰিছে কেনেকৈ ৰিকভাৰ কৰিব তাৰ বিষয়ে তলত ডিছক্ৰিপশ্যন বক্সত ভিডিঅ' এটা দি আছে। তাৰ সহায়ত আপোনালোকে নিজৰ নিজৰ পাছপৰ্ট আৰু ইউজাৰ নেমটো ৰিকভাৰ কৰিব পাৰিব। ফাৰ্ষ্ট অফ অল এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে কৈছোঁ মই। তো ইউজাৰ নেমত নিজৰ ইউজাৰ নেম বা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মাৰিব আৰু পাছপৰ্টত নিজৰ পাছপৰ্টটো মাৰি লগ ইন অপশ্যনত ক্লিক কৰিব। তো ওপৰত আপোনালোকে দেখা পাইছে যে এটা অপশ্যন আহিছে যে এডমিট কাৰ্ডত এভেইলেবিলিটিজ লগ ইন এণ্ড ডাউনলোড বুলি অপশ্যন আহিছে। তাতে গম পাইছে যে এডমিট কাৰ্ডসমূহ এক্টিভেট হৈ গৈছে লিংকবিলাক। তো ডাইৰেক্টলি লগ ইন অপশ্যনত ক্লিক কৰিলে নিজৰ নিজৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু যেতিয়া আপোনালোকে লগ ইন কৰিব তাতে এই লেফ্ট চাইডত আপোনালোকে দেখা পাব ডাউনলোড এডমিট কাৰ্ড বুলি অপশ্যন এটা থাকিব। তাতে ডাউনলোড কৰাৰ লগে লগে PDF-ত ডাউনলোড হৈ যাব আৰু সেইখন আপোনালোকে প্ৰিণ্ট কৰিলে 10 নৱেম্বৰ দিনা আপোনালোকে এক্সামসমূহ দিব পাৰিব। তো এইখিনি আছিল নতুন আপডেট আসাম টেট 2019ৰ বাবে। কেনেকৈ ডাউনলোড কৰিব লাগে তাৰ বিষয়ে মই ভিডিঅ'টো জনাই দিলোঁ। আৰু বাকীখিনি যদি কিবা প্ৰব্লেম থাকে, কিবা যদি অসুবিধা থাকে আসাম টেট 2019ৰ ৰিলেটেড কিবা কুৱেশ্যন বা যিকোনো প্ৰব্লেম যদি থাকে তলত কমেণ্ট কৰিব, নিশ্চয় সহায় কৰা যাব। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ নতুন আপডেটবিলাক দি আছোঁ ভিডিঅ'টোত আৰু এইখিনি কষ্ট কৰিছোঁ আপোনালোকৰ বাবে নিউ আপডেটবিলাক দিবৰ কাৰণে। আসাম টেটৰ এডমিট কাৰ্ড জাষ্ট 2 মিনিট আগত ৰিলিজ হৈছে আৰু লগে লগে মই আপোনালোকে ভিডিঅ' বনাই নটিফিকেশ্যন কৰি দিছোঁ আপোনালোকে কেনেকৈ ডাউনলোড কৰিব লাগে। তো এইখিনি এনেকুৱা আপডেট কোনো বেলেগ চেনেলত নাপাব। তো ডেফিনেটলি আপোনালোকে ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু যিমান পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰক। তো ধন্যবাদ।